এই বঙালমৰা অঞ্চলত এটা সাংঘাতিক নেক্সাস, বিভিন্ন ধৰণৰ গেঙত আচলতে নেক্সাসবিলাক সৃষ্টি হৈছে। আজি হাসিনাই হওক বা আজি আমাৰ লম্বু শ্বহীদে হওক, এই গোটেই মানুহবিলাকৰ নিজা একোটা একোটা গেং আছে, যি প্ৰায় 50-60 জন বা 200-300 মানুহ লগাই অসমৰ বিভিন্ন স্থানত এই ভেজাল সোণটো বিক্ৰী কৰিবৰ কাৰণে কেনেধৰণে মানুহক জালত পেলাব, এইটো কোনো সোণ নাই। যে তেওঁলোকে নিজা টীমটোক চেপ দিবলৈ বা নিজে তাত স্বয়ম্ভূ আচলতে একচত্ৰী কিং মেকাৰ হ'বৰ কাৰণে কি কৰে, পুলিচৰ আশ্ৰয় লয়। পুলিচক গৈ তেওঁতকৈ দুৰ্বল পাৰ্টিটো বা যি বেলেগ ঠাইত কাৰোবাক ঠগ প্ৰবঞ্চনা কৰি 2 নম্বৰী ভেজাল সোণ বেচিছে বা নকল টকাৰ বেপাৰটো কৰিছে, তেওঁলোকক ধৰাই দিয়ে। তো তাৰে এটা জ্বলন্ত উদাহৰণ আজি হাসিনা। আপোনালোকে প্ৰত্যেকেই হাসিনাক দেখাই আছে যেন একদম খুব এগৰাকী মানে হেৰি মানুহ। আচলতে হাসিনা বেগমো এনেকুৱাই মানুহ, যি হয়তো বিহপুৰীয়াত থাকোঁতে জোনমণিৰ আভাক এই নকল সোণৰ চক্ৰৰ লগত যোগাযোগ কৰি দিছিল বা লগ লগাই দিছিল। তাৰপিছতেই জোনমণি ৰাভা য'লৈ গৈছিল বা তেওঁলোকৰ নিজৰ পচন্দ পুলিচ অফিচাৰবিলাক য'লৈ গৈ আছিল, তেওঁলোকৰ জৰিয়তে বিভিন্ন স্থানত, আগতে আমাৰ নাওবৈচা বা বঙালমৰা প্ৰত্যেকটা গাঁৱতে প্ৰায়বিলাক অঞ্চলতে এই কামটো হৈছিল। টেকনিক হৈছে তেওঁলোকে, আপোনালোকে মোবাইল ফোনত যোৱাকালিও অডিঅ' কেইটামান বাজি আছে, যে তেওঁলোকে কিছুমান নম্বৰ মনে সাজিয়ে কিছুমান নম্বৰ মাৰি দিয়ে। ধৰি লওক নম্বৰ 10টা ডায়েল কৰি দিলে ক'ৰবাত লাগি গ'ল, তেওঁলোকক প্ৰথম কয় যে মই এনেকৈ কাম কৰা মানুহ, মাটি খান্দোতে সোণ এডোখৰ পালোঁ, এতিয়া মই মানে বেচিব পৰা নাই, মই আপোনাক ভিডিঅ'টো দিব পাৰিম। অৰ্থাৎ তেওঁলোকৰ হাতত নকল সোণডোখৰ থাকে। আৰু মানুহবিলাক হৈছে কি, এইটো গোটেই ঘটনাত লোভৰ আচলতে বশৱৰ্তী হোৱা কথা। আচলতে বঙালমৰাখন যে কেনেধৰণৰ পৰিৱেশ, তাত কেনেধৰণে নকল সোণ নকল টকা তাত কি নাপায়, আচলতে সকলো 2 নম্বৰী তাত চলে আৰু গোটেই সমগ্ৰ অসমৰ ভিতৰত বিখ্যাত নকল সোণ নকল টকাৰ কাৰণে। আৰু এইটো আচলতে লখিমপুৰবাসীৰ কাৰণে এটা ডাঙৰ এক লজ্জাৰ বিষয় যে তেনেকুৱা এটা অঞ্চল লখিমপুৰত আছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব যে বঙালমৰাৰ বিষয়ে আপুনি কি জানে, বঙালমৰা কি হয়? আচল ঘটনা হৈছে, বিগত 6 বছৰমান ধৰি মই সাংগঠনিকভাৱে প্ৰায় বঙালমৰা বিভিন্ন অঞ্চললৈ গৈছোঁ, আৰু এই অঞ্চললৈ গৈ এটা কথাই গম পাইছোঁ যে ইয়াৰ প্ৰায় 5% মানুহ, এই যি আচলতে 2 নম্বৰী সাম্ৰাজ্যখন, বিশাল আচলতে কলা বজাৰৰ এখন সাম্ৰাজ্য, এই সাম্ৰাজ্যৰ লগত আচলতে জড়িত 5% মানুহ আৰু সংখ্যালঘু প্ৰধান অঞ্চলৰ মানুহ। আৰু এই মানুহবিলাকৰ লগত এতিয়া এনেকুৱা হৈছে, আপোনালোকে গোটেই মই সংবাদ মাধ্যমৰ জৰিয়তে যিটো দেখি আছোঁ, ইয়াত যিমানবিলাক মানুহ ওলাইছে চবেই নিজা নিজা নেক্সাস আছে। যে তেওঁলোকে নিজা টীমটোক চেপ দিবলৈ বা নিজে তাত স্বয়ম্ভূ আচলতে একচত্ৰী কিং মেকাৰ হ'বৰ কাৰণে কি কৰে, পুলিচৰ আশ্ৰয় লয়। পুলিচক গৈ তেওঁতকৈ দুৰ্বল পাৰ্টিটো বা যি বেলেগ ঠাইত কাৰোবাক ঠগ প্ৰবঞ্চনা কৰি 2 নম্বৰী ভেজাল সোণ বেচিছে বা নকল টকাৰ বেপাৰটো কৰিছে, তেওঁলোকক ধৰাই দিয়ে। তো তাৰে এটা জ্বলন্ত উদাহৰণ আজি হাসিনা। আপোনালোকে প্ৰত্যেকেই হাসিনাক দেখাই আছে যেন একদম খুব এগৰাকী মানে হেৰি মানুহ। আচলতে হাসিনা বেগমো এনেকুৱাই মানুহ, যি হয়তো বিহপুৰীয়াত থাকোঁতে জোনমণিৰ আভাক এই নকল সোণৰ চক্ৰৰ লগত যোগাযোগ কৰি দিছিল বা লগ লগাই দিছিল, তাৰপিছতেই জোনমণি ৰাভা য'লৈ গৈছিল বা তেওঁলোকৰ নিজৰ পচন্দ পুলিচ অফিচাৰবিলাক য'লৈ গৈ আছিল, তেওঁলোকৰ জৰিয়তে বিভিন্ন স্থানত, আগতে আমাৰ নাওবৈচা বা বঙালমৰা প্ৰত্যেকটা গাঁৱতে প্ৰায়বিলাক অঞ্চলতে এই কামটো হৈছিল। এটা সময়ত 2-4 জন ভাল SP আহিলে, আৰক্ষী অধীক্ষক আহিলে লখিমপুৰলৈ, তেওঁলোকে এই নেক্সাছবিলাক বন্ধ কৰে, 10-5 জন মানুহ এৰেষ্ট কৰে, 6-7 মাহৰ কাৰণে তেওঁলোক জেললৈকে গুচি যায়, পৰৱৰ্তী পৰ্যায়ত আকৌ ওলাই আহি তেওঁলোকে সেই একেটা কামেই কৰে। তাৰমানে পৰ্যায়ক্ৰমে এই যিটো ব্যৱসায় যোৱা 20-25 বছৰ ধৰি, বছৰ বছৰ ধৰি এনেকৈ বিভিন্ন বহিৰাজ্যৰ যিমানবিলাক মানুহ আহে, বিহাৰ, উত্তৰ প্ৰদেশ, টেকনিক হৈছে তেওঁলোকে, আপোনালোকে মোবাইল ফোনত যোৱাকালিও অডিঅ' কেইটামান বাজি আছে, যে তেওঁলোকে কিছুমান নম্বৰ মনে সাজিয়ে কিছুমান নম্বৰ মাৰি দিয়ে। ধৰি লওক নম্বৰ 10টা ডায়েল কৰি দিলে ক'ৰবাত লাগি গ'ল, তেওঁলোকক প্ৰথম কয় যে মই এনেকৈ কাম কৰা মানুহ, মাটি খান্দোতে সোণ এডোখৰ পালোঁ, এতিয়া মই মানে বেচিব পৰা নাই, মই আপোনাক ভিডিঅ'টো দিব পাৰিম। অৰ্থাৎ তেওঁলোকৰ হাতত নকল সোণডোখৰ থাকে। আৰু মানুহবিলাক হৈছে কি, এইটো গোটেই ঘটনাত লোভৰ আচলতে বশৱৰ্তী হোৱা কথা। যদি আমি 5 কোটি বা 1 কোটি টকা সোণ এডোখৰ 5 লাখত পাওঁ, 10 লাখত পাওঁ, নলম কেলে? গতিকে এনেধৰণে মানুহক যেতিয়া দেখুওৱা যায়, মানে ভিডিঅ' হোৱাটছএপত যেতিয়া বস্তুটো দেখুৱায় ভিডিঅ' কৰি দিয়ে, বা তেওঁলোকে আমাৰ ফেচবুকৰ যি মেছেঞ্জাৰ আছে তাত ভিডিঅ'টো পঠাই দিয়ে, মানুহজনে সোণডোখৰ লৈ থকা দেখায়, কাটি দেখায় বিভিন্ন ধৰণে, যি ধৰণে আজি আজগৰে কাটি থকা দেখুওৱা হৈছে, লম্বু শ্বহীদে কাটি থকা দেখুওৱা হৈছে, তেনেধৰণে এইটো এটা ছিষ্টেম। সেইটো পলিচিত কিছুমান মানুহ ফচি যায়। ছেকেণ্ড কেটেগৰী হৈ গ'ল তেওঁলোকে কি কৰে, মানে ঘৰলৈ এনেকৈ সোণ পালোঁ বুলি কৈ মানুহ এটাই সোণটো পোৱাৰ পিছত পাগল হৈ গ'ল বুলি কয়, মানুহটো তাত দেখায়, মানুহটো অনাৰ পিছতো মানে কি কৰে, তেওঁলোকে এডোখৰ চুকত অৰিজিনেল সোণ ৰাখি এইটো ঘপিয়াই লৈ সেই অৰিজিনেল সোণডোখৰ মানে তেওঁলোকক টেষ্ট কৰিবলৈ দিয়ে, যিটো নকল টকাটো দিয়ে। যে নকল টকা যেতিয়া কোনো মানুহে, অৰুণাচলৰ মানুহেই হওক, বহিৰাজ্যৰ মানুহ নিবলৈ আহে, তেওঁলোকৰ অচল টকা আচলতে মেচিনৰ পৰা ফটো ষ্টেট কৰা মেচিন টাইপ কিবা মেচিন এটা আছে, তাৰ ৰং বিৰং কিবা এসোপা লগাই দিব, চুইচটো দিলে পিপি পাপা ঢেৰ মাতিব, পইচা কিছুমান ওলাব, প্ৰথম পৰ্যায়ত মানে অৰিজিনেল পইচাকেইটা ওলোৱা পলিচি কৰি থয়। তাৰমানে এইটো হৈছে যে দুৰ্নীতি আৰু এনেকুৱা ধৰণৰ অবৈধৰ এটা ভূস্বৰ্গত আচলতে পৰিণত হৈ গৈছিলে নাওবৈচা আৰু বঙালমৰা নাওবৈচা অঞ্চলটো।
বিএমপিকে ধৰি লৈ গোটেই অঞ্চলটো আচলতে বঙালমৰা আৰু এই সংক্ৰান্তত আমি পূৰ্ব ডিজিপি মই কেইবাজনকো অভিযোগ কৰিছিলোঁ লিখিত অভিযোগ কৰিছিলোঁ আৰু এইটো আবেদন জনাইছিলোঁ যে এটা স্পেচিয়েল ফৰ্চ গঠন কৰা হওক টাস্ক ফৰ্চ এটা গঠন কৰা হওক যে এই গোটেই মানুহবিলাক আজি চি আই ডি আহিছে দুদিন তিনিদিনৰ তদন্ত কৰি এই মানুহবিলাকৰ একো তথ্য উলিয়াব নোৱাৰে কেলৈ উলিয়াব নোৱাৰে এই দুই নম্বৰী যিটো টকা পায় তাৰে এটা ভাগ মছজিদলৈ যায় তেওঁলোকে ভাল কামৰ কাৰণে দান কৰে যাতে পুণ্য হওক দ্বিতীয় এটা পইচা যিমানবিলাক মাদ্ৰাছা আছে কিছুমান মাদ্ৰাছা আছে মাদ্ৰাছাত তেওঁলোকে ৱাল এখন দি দিলে কিবা এখন দি দিলে মই তাত গৈ আছোঁ কাৰণে মই জানো অৰ্থাৎ এই যিটো আচলতে কাৰোবাক লুণ্ঠন কৰি পোৱা টকা জাল কৰি পোৱা টকা সেই টকাই তেওঁলোকে কি কৰে মছজিদত দিয়ে মই কোৱা নাই যে মছজিদ বনিব নালাগে বনিব লাগে কিন্তু এনেকুৱা মানুহবিলাকে আজি আবু শ্বহীদেই হওক আজি তাত থকা লম্বু শ্বহীদৰ পৰা ধৰি লৈ যিমানবিলাক মানুহ আছে এই নেক্সট আছৰ লগত জড়িত কাৰণ এটা এটা লিডাৰৰ লগত প্ৰায় 300-400 মানুহে অসমৰ বিভিন্ন ঠাইত বাহৰ পাতি এই বেপাৰটো চলাই আছে গতিকে মছজিদত ইয়াৰ পইচা যায় স্কুলবিলাকত ইয়াৰ পইচা যায় সেইকাৰণে স্থানীয় কোনো ব্যক্তিয়ে কিন্তু তেওঁলোকক বেয়া মানুহ বুলি নকয় কেলৈ নকয় কাৰণ তেওঁলোকে সন্মুখত দেখিব পৰাকৈ এখন হাৰ্ডৱেৰ দোকান দি থয় তেওঁলোকৰ ঘৰৰ সন্মুখত পুখুৰী কেইটামান খান্দি মাছ কেইটামান দি থয় আৰু খেতিত তেওঁলোকে পইচাটো ইনভেষ্ট কৰা দেখায় কিন্তু এইটো অসম্ভৱ যে এনেকুৱা কোনো ধৰণৰ বেপাৰ হ'বই নোৱাৰে আপোনালোকে যেতিয়া উচ্ছেদ হৈছিল পাভ যেতিয়া উচ্ছেদ হৈছিল উচ্ছেদ হৈ যাওঁতে একদম শেষৰ পৰ্যায়ত যেতিয়া পাভৰ উচ্ছেদস্থলী পোৱাৰ আগতে দেখিছিলে যে এটা বিৰাট বাংলো টাইপ একদম টাইলছ চাইলছ লগোৱা এটা সাংঘাতিক ঘৰ একদম সেই এই যিমানবিলাক ঘৰ আছে মেক্সিমাম মানুহৰ একদম আপোনাৰ সোণেৰে বনাই থোৱা মানে ঘৰৰ টকাৰে এইবিলাক আচলতে কি কৰিছে নকল সোণৰ টকাৰে গতিকে সেইকাৰণে আমাৰ গভৰ্ণমেণ্টলৈ অনুৰোধ আজি জোনমণিৰ আভাৰ লগত এইটো হৈছে যে এইটো মাফিয়াৰ লগত পৰি হৈছে যে 4-5টা মাফিয়া দলৰ লগত মিলিত হৈছে কিছুমান আৰক্ষী অন্যটো দলত আছে কিছুমান আৰক্ষী য'ত আমাৰ এডিচনেল এছ পি বাইদেউৰ কথা ওলাইছে আৰু য'ত জোনমণিৰ আভাই আহি ইয়াতে কৰিছে বা নগাঁও যদি কোনোবা উচ্চপদস্থ আৰক্ষী বিষয়া আছে আমি নাজানো তদন্ত কৰিলে ওলাই পৰিব কিন্তু এইটো এটা শুদ্ধ আৰু সত্য কথা যে গোটেই নেক্সাছটোৰ লগত যেনেকৈ দক্ষিণৰ চলচ্চিত্ৰবিলাকৰ লগত হয় যেনেকৈ অফিচাৰ্ছবিলাক জড়িত থাকে মেক্সিমাম নাওবৈচা অঞ্চলৰ লালুকৈ হওক নাওবৈচা হওক যিমানবিলাক থানা বঙালমৰা বিপুৰীয়া এই থানাবিলাকলৈ যিমানবিলাক আৰক্ষী আহে তাৰে 80% আৰক্ষী এই কামবিলাকৰ লগত জড়িত হৈ ল'বলগীয়া হয় তাৰ মূল কাৰণ হৈছে ছিনিয়ৰ অফিচিয়েলৰ জোৰ থাকে সম্ভৱতঃ ডিজিপি অফিচৰ কোনোবা মানুহ আছে যদিও আমি মই নাজানো আৰু আটাইতকৈ ডাঙৰ কথা এটা মই হাছিনাৰ ক্ষেত্ৰত কৈ আছোঁ হাছিনাই সেই অঞ্চলত নিজকে মানে ডিজিপিৰ ভণ্টি বুলি বা ছোৱালী বুলি পৰিচয় দিয়ে আমি যি সময়ত মই 6-7 বছৰ তাত ঘূৰি আছিলোঁ তেতিয়া কিন্তু মই গম পাওঁ এই কথাটো চাব হয় তেওঁ নেক্সাছৰ বিৰুদ্ধে যুদ্ধ কৰিছে আমি ভাল পাইছোঁ এই গোটেই 2 নম্বৰী চক্ৰটো উৎখাত হ'ব লাগে কিন্তু উৎখাত হোৱা স্বাৰ্থত এইটো হ'ব নালাগে যে হাছিনাইহে চব কণ্ট্ৰল কৰিব গতিকে গোটেই ব্যৱস্থাটো তেনেকুৱাই হয় পূৰ্বৰ যিমানবিলাক আমি তাত কেছ দেখিছোঁ যে 2-3টা পাৰ্টিৰ মাজত উপোৱাপৰি কেছ হয় কোনোবা কেইদিনমানৰ কাৰণে বহি যায় যাৰ ইয়াতে ছেটিং হয় আপুনি পিছফালে দেখি আছে লখিমপুৰ আৰক্ষী অধীক্ষক কাৰ্যালয়ৰ লগত যাৰ ছেটিং হয় তাৰ আপগ্ৰেড হয় অচি যিমানবিলাক থানালৈ মানুহ আহে তেওঁলোকৰ ঘৰলৈ যোৱা ফাৰ্নিচাৰ তেওঁলোকৰ কোৱাৰ্টাৰত থকা ফাৰ্নিচাৰ ল'ৰালৈ যোৱা চাইকেল এই গোটেইবিলাক আছে পুলিচ অফিচাৰ্ছ আমি নিজে দেখিছোঁ বহুতৰ তাত যায় ইয়াৰ পৰা ফাৰ্নিচাৰ আপোনাৰ ডিজিপি অফিচৰ কিছুমান মানুহলৈকে মুখ্য কাৰ্যালয় কাৰোবাৰ ঘৰলৈকে গৈছে নাওবৈচাৰ জালি সোণৰ ব্যৱসায়ী টকাৰে আমি জানো কিন্তু সেই কথাখিনি ক'ব কেলৈ নোৱাৰোঁ কাৰণ ছিনিয়ৰ অফিচিয়েল তাত ৰিলেটেড আছে আমাৰ হাতত কোনো তথ্য নাই কিন্তু এতিয়া আমি ক'বলৈ এইকাৰণে সাহস পাইছোঁ মাননীয় মুখ্যমন্ত্ৰী আৰু ডিজিপি মহোদয়লৈ আমি আহ্বান জনাইছোঁ এটা সময় আজি এগৰাকী আৰক্ষী মৰিছে এই বেপাৰখন যদি চলি থাকে এনেকৈ কিন্তু আৰক্ষী আৰু আৰক্ষীৰ মাজত মুকলিকৈ কি হ'ব মহাভাৰত হ'ব একদম মহাভাৰত যুদ্ধ হ'ব এইটোতো হৈছে স্বাভাৱিক কথা কাৰণ দৰমহা এগৰাকী এ পি এছ চি অফিচাৰে ডি এছ পিয়ে দৰমহা যদি তেওঁ 85,000 টকা পায় আৰু মাহেকত যদি তেওঁ নেক্সাছৰ পৰা 85,00,000 টকা পায় কোনটো একচেপ্ট কৰিব সাধাৰণ নাগৰিকক তেওঁ সুৰক্ষা দিব নে চিণ্ডিকেটৰ ধনটো ল'ব এই কথাটোও কিন্তু চাব লাগিব যিটো আমি দেখিছোঁ তাত কাৰণ তাত দেখিলেও মই কৈছোঁ পুনৰবাৰ কৈছোঁ কাৰণ যিখিনি মাইনৰিটি মানুহ আছে তেওঁলোকে তাৰ যিমানবিলাকে মানুহ কাকো বেয়া বুলি ক'ব নোৱাৰে কেলে তাত যিমানবিলাক অনুষ্ঠান গঢ়ি উঠিছে মেক্সিমাম অনুষ্ঠান গঢ়িবৰ কাৰণে কিন্তু এই মানুহবিলাকে কি কৰিছে অৰিহণা যোগাইছে কাৰোবাক পঢ়াই আছে হ্যাঁ বহুত ছাত্ৰ ছাত্ৰী পঢ়াই আছে এই যিবিলাক আচলতে নকল সোণ ধনৰ পৰা পইচাটো পায় মানুহবিলাকক মাৰি দিয়ে আৰু মাৰি দিয়া পলিচিটো কি ধৰি লওক এজন মানুহক নকল সোণটো বেচিলে বেচোঁতে তেওঁলোকে কি কৰে বিপুৰীয়াত আৰক্ষীক খবৰ দি দিয়ে যে পাৰ্টিয়ে মালটো লৈ গৈ আছে ধৰি লওক মই 10,00,000 টকা লৈ নাওবৈচালৈ আহিলোঁ বঙালমৰালৈ আহিলোঁ নকল সোণ ল'লোঁ তেওঁলোকৰ লগত 8,00,000 টকা ডিল হ'ল 2,00,000 টকা মোৰ হাতত আছে সেয়া লৈ মই ঘৰলৈ উভতি যাম লগত মোৰ সোণ আছে ইয়াৰ পৰা পাৰ্টিয়ে আকৌ বিপুৰীয়া থানাত খবৰ দি দিব যে নকল সোণ লৈ গৈ আছে আকৌ বিপুৰীয়া থানাই নকল সোণ লোৱা মানুহজনকো ধৰিব তেওঁৰ লগত থকা 2,00,000 টকাটোও ল'ব যে তই ক'ৰ পৰা আনিলি
গতিকে এই বহিৰাজ্যৰ পৰা যিজন ব্যক্তি আহে তেওঁ যদিও কেছ দিব বিচাৰে তেওঁ শেষত হাতযোৰ কৰি দুইটা পইচা এৰি থৈ গুচি যাবগৈলগীয়া হয়। এইটো এটা দীঘলীয়া নেক্সাস, গতিকে সেইকাৰণে পুনৰবাৰ মই মুখ্যমন্ত্ৰীলৈ অনুৰোধ কৰিছোঁ, দুৰ্নীতিৰ বিৰুদ্ধে যথেষ্ট সবল আৰু শক্তিশালীভাৱে মুখ্যমন্ত্ৰী মহোদয়ে কাম কৰিছে, কিন্তু মুখ্যমন্ত্ৰী মহোদয়ে এই অঞ্চলটো সম্পৰ্কত নাজানে, যদিও কোনোবাই কৈছে হয়তো নাওবৈচা এটা মাইনৰিটি অঞ্চল কাৰণে তেওঁ বাদ দিছে বা ভবা নাই যে এনেকুৱা ধৰণে হ'ব পাৰে, কিন্তু মুখ্যমন্ত্ৰী মহোদয় এইটো এটা খুব ডাঙৰ কথা যে এজন এজন এনেকুৱা লিডাৰৰ লগত 300-400 ল'ৰাই বিভিন্ন অঞ্চলত বাহৰ পাতি এতিয়া এই ব্যৱসায় কৰি আছে। আৰু এই সম্পৰ্কত আমি বাৰম্বাৰ পূৰ্বেও বহুবাৰ মই অভিযোগ কৰিছিলোঁ, কিন্তু কোনো ধৰণৰ ঠল পোৱা নাই। গতিকে এজন সুদক্ষ আৰক্ষী বিষয়াই হওক, যি কাৰণতে নহওক, কাৰোবাৰ কোনো আৰক্ষী বিষয়া মিছবিহেভ মানে ছিষ্টেমৰ কাৰণেই হওক, এই গোটেই ঘটনাটোৱে কিন্তু গৃহ বিভাগৰ মুখ্যমন্ত্ৰীলৈকে এটা প্ৰশ্ন আনিছে, যিটো বিশ্বাস আজিৰ পৰা এসপ্তাহ আগলৈকে গৃহ বিভাগৰ প্ৰতি আৰক্ষীৰ প্ৰতি যিটো দায়বদ্ধতাৰে আমি কথা কৈছিলোঁ, আৰক্ষী বুলি ক'লে মনত যিটো ভাল ভাৱ আছিল সেই ভাৱটো কিন্তু আজি অকণমান আমাৰ নমি গৈছে। সেই বস্তুটো নোহোৱা কৰিবলৈ এই যিটো নেক্সাছ, এই নেক্সাছটো আমি ভাবিছোঁ শ্বুট এণ্ড চাইট অৰ্ডাৰ দিব লাগে। আৰু লখিমপুৰ বিজেপিয়ে দলে এই যে যিটো আচলতে চিণ্ডিকেট মানে 2 নম্বৰী সোণৰ যিটো মূল চিণ্ডিকেট কাণ্ডাৰী লম্বু শ্বহীদ, এই মানুহটোক আনি আচলতে দলত যিধৰণে সংস্থাপন কৰিছে, এইটো কাৰণে আমি ফণীদাকো মই যথেষ্ট আচলতে বেয়া পাইছোঁ। এইকাৰণে বেয়া পাইছোঁ কাৰণ আপোনালোকে অন্ততঃ চাব দলটোৰ নীতি আদৰ্শৰ প্ৰতি চাই এনেকুৱা দালাল কিছুমান যাতে কোনো কাৰণতে আহিব নোৱাৰে এই ব্যৱস্থাটো চাব লাগে, কাৰণ বহুতবাৰ জেইল গৈছে লম্বু শ্বহীদে। গতিকে সেইকাৰণে এই গোটেই ব্যৱস্থাটো আমি অনুৰোধ কৰিছোঁ, এটা সময় আহিছে, এই গোটেই চক্ৰটো আচলতে উৎখাত কৰিব লাগে আৰু যিমান সোনকালে পাৰে অসম চৰকাৰে, আৰক্ষী প্ৰশাসনে, DGP মহোদয়ে এটা স্পেচিয়েল টাস্ক ফৰ্চ গঠন কৰি কিছু মানুহ শ্বুট এণ্ড চাইড অৰ্ডাৰ দিব লাগিব। যেতিয়ালৈকে মানুহে শাস্তি নাপায়, ভয় নাখায়, তেতিয়ালৈকে কিন্তু এই 2 নম্বৰী সাম্ৰাজ্যখন শেষ হৈ নাযায়। এই কথাটো জানিব বিচাৰিছোঁ, আপুনি যিহেতু এইটো লাগি আছে, এই নেক্সাছটো অঁতৰাবলৈ আপুনি বহুত দিন লাগি আছে, এই গোটেই কাহিনীটো কওকচোন কি চলে আচলতে, জোনমনি ৰাভা কিয় মৰিবলগীয়া হ'ল আপোনাৰ দৃষ্টিত, কি হ'ল আচলতে গোটেই কাহিনীটো কি? আচল ঘটনাটো হৈছে এইটো দক্ষিণৰ চিনেমাবিলাকত আমি যিটো দেখোঁ ঠিক তেনেধৰণে এই বঙালমৰা অঞ্চলত এটা সাংঘাতিক নেক্সাছ, বিভিন্ন ধৰণৰ গেঙত আচলতে নেক্সাছবিলাক সৃষ্টি হৈছে। আজি হাছিনাই হওক বা আজি আমাৰ লম্বু শ্বহীদে হওক, এই গোটেই মানুহবিলাকৰ নিজা একোটা একোটা গেং আছে, যি প্ৰায় 50-60 বা 200-300 মানুহ লগাই অসমৰ বিভিন্ন স্থানত এই ভেজাল সোণটো বিক্ৰী কৰিবৰ কাৰণে কেনেধৰণে মানুহক জালত পেলাব, এইটো কোনো সোণ নাই, এটা কথা একদম ক্লিয়াৰলি, এইটো আমি বাৰম্বাৰ ছ'চিয়েল মিডিয়া হওক বিভিন্ন চ'ৰ্চৰ পৰা আমি এটা প্ৰচাৰ কৰিবলৈ ট্ৰাই কৰি আছিলোঁ যে অসমৰ নাওবৈচাৰ এই বঙালমৰাত কোনো ধৰণৰ আচলতে সোণৰ খনি নাই। ইয়াত এটাই আছে যে এই যিখিনি আচলতে মাইনৰিটি মানুহ, একাংশ মানুহ, 5% মুছলিম সম্প্ৰদায়ৰ মানুহ, তেওঁলোকৰ মাইণ্ডত সাংঘাতিক ধৰণে এটা আচলতে বেয়া চিন্তা আছে, যি চিন্তাৰ জৰিয়তে সহজতে ধন আৰ্জন কৰা এটা বুদ্ধি লগাই মানুহক তেওঁলোকে জালত পেলায়, লোভৰ মানে কম পইচাত বেছি লাভৰ মুখ দেখাই জালি নোটটো বিক্ৰী কৰে।